নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ 17 অক্টোবৰত হাৰিয়ানাৰ মুখ্যমন্ত্ৰী ৰূপে পুনৰ শপত গ্ৰহণ কৰিব নাৱ সিং সাইনিয়ে শপত গ্ৰহণৰ পূৰ্বে নাৱ সিং সাইনিৰ অসম ভ্ৰমণ সোমবাৰে মা কামাখ্যাৰ আশীৰ্বাদ ললে বিজেপিৰ নেতাগৰাকীয়ে উপনিৰ্বাচনৰ তিনি সমষ্টিৰ বাবে বিজেপিৰ প্ৰাৰ্থী পেনেল হৈছে প্ৰস্তুত দিল্লীলৈ প্ৰেৰণ বিহালী চামগুৰি আৰু ধলা সমষ্টিৰ প্ৰাৰ্থী তালিকা এসপ্তাহৰ ভিতৰত উপনিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰকাশ কৰিব প্ৰাৰ্থীৰ নাম ইজৰাইলৰ সেনাৰ ঘাটিত হিজবুল্লাহৰ ড্ৰোনেৰে আক্ৰমণ এই আক্ৰমণৰ ঘটনাত 4 লোক নিহত হৈছে লগতে 60 লোক আঘাতপ্ৰাপ্ত ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে প্ৰকাশ কৰিছে এই তথ্য বিশ্বৰ মহাকাশ বিজ্ঞানত সংঘটিত হৈছে নতুন ঘটনা এলন মাস্কৰ মালিকানাধীন স্পেচ এক্সৰ এটা ৰকেটে সৃষ্টি কৰিছে নতুন অভিলেখ স্পেচ এক্সৰ এটা ৰকেট বুষ্টাৰ ভাসমান সাগৰীয় প্লেটফৰ্মত অৱতৰণ কৰাৰ সলনি পুনৰ ঘূৰি আহিল লঞ্চ পেডলৈ পৰ্যটকৰ বাবে মুকলি হ'ল পবিতৰা অভয়াৰণ্য এশিঙীয়া গড়ৰম্যভূমি পবিতৰাত উখল মাখল পৰিৱেশ পৰ্যটকৰ বাবে 20 জীপ চাফাৰী আৰু 13 বিভাগীয় হাতী চাফাৰী সাজু সোমবাৰে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মুকলি কৰে অভয়াৰণ্যখন ৰাজ্যত পুনৰবাৰ পেট্ৰলৰ দাম প্ৰতি লিটাৰ পেট্ৰলত 1 এপইচাকৈ বৃদ্ধি গুৱাহাটীত সোমবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম 98.15 মাছদিহাৰ পৰা কাৰ্যকৰী হ'ল নতুন নিৰিখ ৰাজ্যিক কৰ বৃদ্ধি কৰি পেট্ৰলৰ দাম চৰকাৰে বঢ়ালে নুমলীগড়ত বন্যহস্তীৰ ট্ৰাক বনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে কেইবাটাও পৰিয়ালৰ বাসগৃহ মৰগীৰ ডগ্ৰং মিৰিপথাৰ অঞ্চলত হাতীৰ জাকে ভাঙি তহিলং কৰিছে 4 পৰিয়ালৰ ঘৰ ওদালগুৰি জিলাৰ 1 ভোলাতাৰত বন্যহস্তীৰ ট্ৰাক দেওবাৰে নিশা ভোলাতাৰত এটুৱা মুণ্ডা নামৰ এজন লোকৰ ঘৰত বন্যহস্তীয়ে প্ৰৱেশ কৰি এফালৰ পৰা ঘৰ ভাঙি তহিলং কৰিলে এই ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে এটুৱা মুণ্ডাৰ ছজনীয়া পৰিয়ালটো উপনিৰ্বাচনৰ বাবে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টী ইতিমধ্যে বিজেপি মিত্ৰজোঁটৰ নিৰ্বাচনী সমিতিৰ বৈঠকত ছিডলি সমষ্টি ইউ পি পি এলৰ কাৰণে আৰু বগাইগাঁও সমষ্টি এ জি পিক দিয়া হৈছে চাবগুৰি ধলা আৰু বিহালী সমষ্টি বিজেপিৰ প্ৰাৰ্থী থাকিব বুলি মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ ওদালগুৰি জিলাৰ হুকলাৰ দুই যুৱকে অমিতাৰ খেতি কৰি স্বাৱলম্বী হৈছে বিপ্লৱ ছেত্ৰী আৰু মানৱ পৰেলে এই কৃষি বিপ্লৱৰ জৰিয়তে আন কেইবাগৰাকী লোককো দিছে সংস্থাপন 3 মাটিত অমিতাৰ খেতি কৰি এতিয়ালৈ 2 টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কলিয়াবৰৰ শিলঘাটৰ ব্ৰহ্মপুত্ৰ ঘাটতো দেৱী বিসৰ্জনৰ ব্যৱস্থা কৰিলে কলিয়াবৰৰ সমজিলা প্ৰশাসনে হাজাৰ হাজাৰ লোকৰ সমাগমেৰে কলিয়াবৰৰ 30 অধিক পূজা সমিতিয়ে দেৱী দুৰ্গাক বিসৰ্জন দিলে শিলঘাটৰ ব্ৰহ্মপুত্ৰৰ ঘাটত বাইহাটা চাৰিআলিৰ কেন্দুকোনাত আৰক্ষীৰ জালত পৰিছে 2 ছাগলী চোৰ ধৃত ছাগলী চোৰ 2 কামৰূপ জিলাৰ বাঘমাৰাৰ হানিফ আলী আৰু বাক্সা জিলাৰ পকালাগিৰ আফজাল আলী কমলপুৰ আৰক্ষী আদালতৰ নিৰ্দেশনাত জেললৈ প্ৰেৰণ কৰিছে 2 চোৰক দীৰ্ঘদিনে অঞ্চলটোত সন্ত্ৰাস চলাই আহিছিলে 2 চোৰে বিলাসী বাহন লৈ আহিছিল ছাগলী চোৰ কৰিবলৈ বিলাসী বাহনখনৰ ভিতৰত উদ্ধাৰ হৈছে 4 চুৰি কৰা ছাগলী শিৱসাগৰৰ নামদাং শিলৰ সাঁকোৰ 37 ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা অ এ জি চিৰ পাইপ কঢ়িওৱা ট্ৰেইলাৰে মহতিয়াই নিলে পথচাৰী স্থিতাতে নিহত লোকজন অতুল দাস ভটিয়াপাৰ হেনচুৱা বনগাঁৱত ঘৰ নিহত লোকজনৰ ৰঙিয়াত ৰাইজৰ ওখত ছাগলী চোৰ উত্তেজিত ৰাইজে ভাঙিলে চুৰি ছাগলী ভৰ্তি টাটা টিয়াগো বাহনখনৰ পৰা উদ্ধাৰ কৰিলে লগতে 9 চুৰি ছাগলী বাহনখনৰ দুৰ্ঘটনাত পতিত হোৱাত পোহৰলৈ আহিল সমগ্ৰ ঘটনা ভিতৰ চোৰ গৰৈমাৰীৰ আলেম আলী ৰাইজে উত্তম মধ্যম সোধাই ছাগলী চোৰ পঠাই দিলে আৰক্ষী আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিলে ঘটনাস্থলীৰ পৰিস্থিতি বাহনখনত আহিছিল ছাগলী চোৰ 2 ঘটনাস্থলীৰ পৰা খোজোগ খুজি পলায়ন আনটো চোৰৰ ঘটনাৰ পিছতে পলায়ন কৰিছিলে চোৰে ৰাইজে খেদি খেদি কৰাত্ত কৰে টাটা টিয়াগো বাহনে খুন্দিয়ালে 37 ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে বাহনখনৰ ভিতৰৰ পৰা 2 যুৱকক দৌৰি দৌৰি পলায়নৰ দৃশ্য দেখা গ'ল তাৰপিছতে সন্দেহ উপজিল স্থানীয় ৰাইজৰ ৰাইজে খেদি খেদি ধৰিলে পিছত চোৰক
করিমগঞ্জ বদরপুরত 8 কোটি টাকার হেরোইন সহ জালত পড়েছে 4টা সরবরাহকারী এখন ওয়াগানার বাহনত মিজোরামের সরবরাহ করেছিল হেরোইন করিমগঞ্জের আরক্ষী 38 48টা সাপনের বাকস জব্দ করেছে 548.82 গ্রাম হেরোইন করিমগঞ্জের আরক্ষী অধীক্ষক পার্থ প্রতিম দাসের নেতৃত্ব চলিছিল এই ডাঙর অভিযান ধৃত সরবরাহকারী কেটা আব্দুল বাসির ফয়জুল হক তাজ উদ্দিন আর নয়ম উদ্দিন আরক্ষী জব্দ করা ড্রাগ সরবরাহ করা ওয়াগানার বাহনখনক লো তালাশি অব্যাহত রাখিছে গুরুজনের আবির্ভাব তিথি ড্রাই ডে দেওবারে দিনজুড়ি বন্ধ থাকিল গুয়াহাটী মহানগরীর সুরা বিপণী কামরূপ মহানগর জেলা আয়ুক্তর নির্দেশনা অনুসরি বন্ধ থাকিল সুরার বিপণী অরুণাচল প্রদেশত আবদ্ধ মরিগাঁও 19 জনকৈ শ্রমিক রাজ্যখনত পকী পথ নির্মাণত নিয়োজিত হয়ে আছিল শ্রমিকসকল ঠিকাদারী প্রতিষ্ঠানের মালিকে শ্রমিকসকলক মৃত্যুর ভাবুকি দিয়ে আবদ্ধ করে রাখার অভিযোগ অরুণাচল প্রদেশের দিবাং ভ্যালি জেলার অতি ভিতরুয়া অঞ্চলত আবদ্ধ হয়ে আছে শ্রমিক কেজন শ্রমিকসকলক ভাবুকি দিয়ার লগতে 8 লাখ টাকার দাবি করার অভিযোগ উঠিছে নিয়া বিচারি কচুয়া আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী পরিয়ালে আবদ্ধ শ্রমিকক উদ্ধারৰ বাবে মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান পৰিয়ালৰ আবদ্ধ শ্রমিকক মানসিক নির্যাতন চলোৱাৰ উঠিছে অভিযোগ পৰিয়ালে গুৰুতৰ অভিযোগ আনিছে শ্রমিকসকলক দুমাহ পূৰ্বে অৰুণাচললৈ লৈ গৈছিল ঠিকাদাৰে ভয় ভাবুকিৰ বাবে ঘৰলৈ উভতিবলৈ চেষ্টা কৰি বিফল হৈছে আবদ্ধ হৈ থকা শ্রমিককেইজন আমত আবদ্ধ শ্রমিকসকল ইমৰাজুল হুছেইন ইব্ৰাহিম আলী আসাদুল হক আহমদ আলী নূর হোসেন আব্দুল মতিন সুকুর আলী পঙ্কজ দাস মৌসম দাস কমল বরা ঋতুপদ চুটিয়া সরু বরদলৈ উমেশ ভূঁয়া মৃগাঙ্কর ভূঁয়া অখি বরদলৈ ধ্রুব বরদলৈ মেৰাপানীৰ গমাৰী বজাৰৰ সমীপত ভয়ংকৰ অগ্নিকাণ্ডৰ এখন হোটেলত সংঘটিত অগ্নিকাণ্ড জুই জাহ গল হোটেলখনৰ সকলো সা সামগ্ৰী অগ্নিকাণ্ডৰ ফলত হোটেলখনৰ প্ৰায় অৰ্ধ শতাংশই জুই জাহ গৈছে খতৰাচলী কাষতে পেট্ৰলৰ বটল উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য দুৰ্বৃত্তৰ হোটেলখনত অগ্নিসংযোগ কৰা বুলি অভিযোগ কৰিছে হোটেলখনৰ মালিকৰ লগতে ভুক্তভোগী পৰিয়ালে ঘটনা সন্দৰ্ভত আৰক্ষী অব্যাহত ৰাখিছে তদন্ত ৰাজ্যত পালিত হ'ব ভাষা গৌৰৱ সপ্তাহ 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ ভাষা গৌৰৱ সপ্তাহ ৰাজ্য চৰকাৰৰ উদ্যোগত পালিত হ'ব ভাষা গৌৰৱ সপ্তাহ অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে মৰ্যাদা প্ৰদানৰ পিছতে চৰকাৰৰ পদক্ষেপ অনুষ্ঠানত শ্রদ্ধা জনোৱা হ'ব অসমীয়া ভাষা সমৃদ্ধ কৰা লেখক পণ্ডিতক চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ চৰ্চা কৰি অহা বিশ্ববিদ্যালয় বিদ্যালয়ৰ লগতে সামাজিক সংগঠন আৰু লেখকলৈ আগবঢ়োৱা হ'ব সন্মান অনুষ্ঠানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ আগবঢ়োৱা হ'ব বিশেষ কৃতজ্ঞতা কলিয়াবৰৰ বন্যহস্তী মৃততে উদ্ধাৰ কৰিলে চাঞ্চল্য ৰাঙলুৰ আমডাঙত উদ্ধাৰ এটা মৃত বনৰীয়া হাতী ধাননি পথৰ কাষতে হাবিত উদ্ধাৰ মৃততে বন্যহস্তীটোৰ মৃত্যুৰ কাৰণ পোহৰলৈ অহা নাই হাবিৰ মাজত এঢলীয়া স্থানত পিছলি পৰি মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে জোনাইৰ ৰেলৱে ভূমিত উচ্ছেদৰ দাবী ট্ৰাইবেল সংঘৰ জোনাইৰ মুখক চেলেক জনজাতি উন্নয়ন খণ্ডৰ অন্তৰ্গত জোনাই গাঁও পঞ্চায়তৰ 5, 6 আৰু 9 নম্বৰ ৱাৰ্ডৰ ৰেলৱে ভূমি দখল কৰি ঘৰ সাজিছে শতাধিক পৰিয়ালে জোনাই ৰেলৱেৰ ভূমি নিৰ্মাণ চৰকাৰী ঘৰ ঘটনাৰ বিৰুদ্ধে ক্ষোভ ট্ৰাইবেল সংঘৰ ৰেলৱেৰ ভূমিত চৰকাৰী ঘৰ আবণ্টন দিয়া পঞ্চায়ত কৰ্মচাৰীক তদন্তৰ আওতালৈ আনি গ্ৰেপ্তাৰৰ ব্যৱস্থা কৰিবলৈ স্থানীয় বিধায়কক আহ্বান ট্ৰাইবেল সংঘৰ জাকিৰ ৰোডত বাইক চোৰে সন্ত্ৰাস চলাইছে চোৰে লগ ভাঙি লৈ গৈছে পূজা চাবলৈ অহা বহু লোকৰ কেইবাখনো স্কুটি আৰু বাইক লগ ভগা অৱস্থাত চোৰে এৰি থৈ গৈছে কেইবাখনো স্কুটি ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে ঢেকিয়াজুলিত চাঞ্চল্যকৰ ডকাইতি কাণ্ড অকলশৰীয়া বোৱাৰীক চোকা অস্ত্ৰ দেখুৱাই ডকাইতে লুটি নিলে প্ৰায় 4 লাখ টকাৰ সোণৰ আ অলংকাৰ ভালুক ধাৰাত সংঘটিত হৈছে বালিশিহাত এই ঘটনা প্ৰায় 1.5 বছৰ পূৰ্বে বিবাহ সম্পন্ন হৈছিলে বোৱাৰীগৰাকীৰ খুমটাইত গাঁওৰক্ষী বাহিনীৰ ৰোষত পৰিছে বদদৈচু খুমটাইৰ 1 নম্বৰ খেনচুৱা গাঁৱত হাঁচি গছ কাটি গাড়ীত উঠাব লওঁতে হাতে নোতে ধৰা পৰিল চোৰ চোৰে কাটি তহিলং কৰিছে গৌতম বৰা নামৰ লোকজনৰ বাৰীৰ বহু কেইজোপা হাঁচি গছ খুমটাইত আৰক্ষীৰ কব্জাৰ পৰা পলাল হাঁচি গছ চোৰ ৰাইজে ধৰি আৰক্ষী গতাই দিছিল চোৰটো কিন্তু আৰক্ষীৰ গাড়ীত বহি থকা অৱস্থাৰ পৰাই পলায়ন কৰি দিলে চোৰটোৱে ৰাইজে চোৰটোক চমজাই দিছিল ঢেকিয়াল আৰক্ষী
বৰপেটা ঠাঙিৰে চিকিৎসালয়লৈ নিবলগীয়া হৈছে প্ৰকৃতিৰ বতৰ দুৰৱস্থাৰ বাবে বৰপেটা জিলাৰ নিজানৰ সৰগাঁৱলৈ নাহে এম্বুলেঞ্চ জৰাজীৰ পথ আৰু দুখন নদী পাৰ কৰি গাঁওবাসীয়ে চিকিৎসালয়লৈ নিলে গৰ্ভৱতী মহিলা জম্মু কাশ্মীৰৰ ডোডাত দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ডোডাত আম আদমী পাৰ্টীৰ জনসভা কেজৰিৱালৰ লগতে উপস্থিত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানকে ধৰি আপৰ বহুকেইগৰাকী নেতা দেৱী প্ৰতিভা বিসৰ্জনক লৈ শ্বিলঙত উত্তপ্ত হৈ পৰিল পৰিস্থিতি একাংশ লোকক প্ৰতিভা বিসৰ্জনত বাধা দিলে আৰক্ষীয়ে আৰ্মি গেটৰ পূজা কমিটীক বিসৰ্জনত বাধা দিয়া হ'ল মেঘালয় আৰক্ষীয়ে বিসৰ্জন দিবলৈ বাধা দিলে বিশাল সমদল কৰি আগবাঢ়িছিল কমিটি আগৰতলাৰ আমতলীত ডাবল মাৰ্ডাৰৰ ঘটনা এজন লোকে দাৰে খপিয়াই প্ৰাণ কাঢ়িলে পত্নী আৰু শাহুৱেকৰ মৃত মাতৃকন্যা তনুশ্ৰী আচাৰ্যী আৰু শোভা আচাৰ্যী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক সমৰজিৎ আচাৰ্যক সপ্তাহজোৰা সূচীৰে বিদেশ ভ্ৰমণলৈ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু দিল্লীৰ পৰা আলজেৰিয়ালৈ ৰাওনা হৈছে দেশৰ ৰাষ্ট্ৰপতিগৰাকী এই ভ্ৰমণে সামৰিব আলজেৰিয়া মাৰিটানিয়া লগতে মালাওসহ তিনিখনকৈ আফ্ৰিকান দেশ ৰাষ্ট্ৰ কেইখনৰ মুৰব্বীৰ সৈতে কেইবাখনো দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব ৰাষ্ট্ৰপতি ভাৰতৰ জেনেভালৈ লোকসভাৰ অধ্যক্ষ ওম বিৰলা জেনেভাত অনুষ্ঠিত হৈছে আই পি ইউৰ 149 সংখ্যক আন্তঃ সংসদীয় সংঘ সন্মিলন অধ্যক্ষ বিৰলাৰ নেতৃত্বত অনুষ্ঠিত হ'বলগীয়া এই সন্মিলনত অংশগ্ৰহণ কৰিব ভাৰতীয় প্ৰতিনিধি দলেও দিল্লীত ভয়ংকৰ অগ্নিকাণ্ড দিল্লীৰ বাৱানা ঔদ্যোগিক এলেকাৰ ব্লক চিৰ ছেক্টৰ 3ত লাগিল এটা বিশাল কাৰখানাত ভয়ংকৰ জুই অগ্নি নিৰ্বাপনৰ বাবে ঘটনাস্থলীত উপস্থিত হ'ল কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী 16খন গাড়ীয়ে জুই নিৰ্বাপন কৰে শ্বিলঙৰ পুলিচ বজাৰৰ অবি শ্বপিং মলৰ অট্টালিকাত অগ্নিকাণ্ড এখন হোটেলত শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাতৰ সন্দেহ অগ্নিকাণ্ডৰ ক্ষয়ক্ষতিৰ কথা তথাপি ৰক্ষা পৰিছে বৃহৎ ক্ষয়ক্ষতিৰ পৰা শ্বপিং মলটো দেওবাৰ হোৱাৰ বাবে শ্বপিং মলত ভিৰ নাছিল বৰ বিশেষ গ্ৰাহকৰ তামিলনাডুৰ কাৱাৰাই পেটাই কাণ্ডৰ পিছত পুনৰ আৰম্ভ হৈছে ৰেল যাত্ৰা আৰু দেওবাৰে পুৱাৰ ভাগত মুকলি হ'ল ৰেল সেৱা পুনৰবাৰ দুৰ্ঘটনাস্থলীৰে যাতায়াত কৰিলে 12842 নম্বৰৰ ট্ৰেইনখনে মহাৰাষ্ট্ৰ প্ৰাক্তন মন্ত্ৰী বাবা ছিদ্দিকীৰ হত্যাকাণ্ডৰ আঁৰত লৰেন্স কৃষ্ণৰ গেং আছে ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা সন্দেহযুক্ত দুই ব্যক্তিয়ে নিজকে লৰেন্স কৃষ্ণৰ গেঙৰ বুলি দাবী কৰিছে ঘটনাৰ কথা স্বীকাৰ লৰেন্স কৃষ্ণৰ গেঙৰ গুজৰাটৰ সাবৰমতী কাৰাগাৰত বন্দী হৈ আছে গেংষ্টাৰ লৰেন্স কৃষ্ণই মহাৰাষ্ট্ৰৰ অজিত পাৱাৰ নেতৃত্বাধীন এন চি পি দল জ্যেষ্ঠ নেতা আছিল বাবা ছিদ্দিকী মুম্বাইৰ পশ্চিম বেন্দ্ৰা সমষ্টিৰ পৰা তিনিবাৰকৈ বিধায়ক নিৰ্বাচিত হৈছিল বাবা ছিদ্দিকী শনিবাৰে নিশা বেন্দ্ৰাত ৰহস্যজনক অৱস্থাত গুলীয়াই হত্যা কৰা হ'ল বাবা ছিদ্দিকী দশেৰা উৎসৱৰ সময়তে তিনিজন ব্যক্তিয়ে গুলীয়াই হত্যা কৰিলে বাবা ছিদ্দিকীক ইয়াৰে দুজন সন্দেহযুক্ত লোকক মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কিছু সময় পিছতে গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ এটা হাৰিয়ানাৰ বাসিন্দা কৰ্ণেল সিং আৰু আনটো উত্তৰ প্ৰদেশৰ ধৰ্মৰাজ কাশ্যা বিগত এটা মাহে হত্যাকাৰী অঞ্চলটোত পৰ্যবেক্ষণত ৰাখিছিল বাবা ছিদ্দিকীৰ গোটেই গতিবিধি এখন অট' ৰিক্সাত উঠি আহিছিল তিনিটা হত্যাকাৰী বহু সময় ধৰি বাবা ছিদ্দিকীৰ অহালৈ অপেক্ষা কৰি থাকিল ঘাতকৰ দলটোৱে তাৰপিছত সুযোগ বুজি গুলীয়াবলৈ আৰম্ভ কৰে স্থানীয় এজন লোকে বাবা ছিদ্দিকীৰ সম্পৰ্ক তিনি হত্যাকাৰীক তথ্য দিয়াৰ সূত্ৰ আৰক্ষীয়ে লাভ কৰিছে 15 দিন পূৰ্বে বাবা ছিদ্দিকীৰ মৃত্যুৰ ভাবুকি দিয়াৰ পিছতে ৱাই কেটেগৰীৰ নিৰাপত্তাৰ ব্যৱস্থা বাবা ছিদ্দিকীক প্ৰদান কৰা হৈছিল বাবা ছিদ্দিকীক হত্যাৰ বাবে আগতীয়াকৈ ধন দিছিল চক্ৰ এটাই এতিয়াও চক্ৰটোৰ সন্দৰ্ভত কোনো তথ্য পোৱা নাই মুম্বাইৰ ক্ৰাইম ব্ৰাঞ্চে কিছুদিন পূৰ্বে বাবা ছিদ্দিকীৰ হত্যাৰ বাবে দিয়া হৈছিল মাৰণাস্ত্ৰ ধৃত দুই অভিযুক্ত হত্যাকাৰীক মাৰাথন চেৰা আৰক্ষীয়ে কৰিছে ছিদ্দিকীৰ মৃত্যুৰ বাবে সকলো দলীয় কাৰ্যসূচী বাতিল কৰিলে এন চি পিয়ে মেঘালয়ত সুকলমে সম্পন্ন দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া উমখ্ৰ নৈত দুৰ্গা পূজাৰ প্ৰতিমাখিনি বিসৰ্জন দিলে পূজা আয়োজক কমিটীয়ে বিসৰ্জন দিয়া হ'ল মেঘালয়ৰ 250খন পূজা মণ্ডপৰ প্ৰতিমা আগৰতলা দশমীৰ ঘাটত দেৱী প্ৰতিমা বিসৰ্জন পৰ্ব চলিল দেওবাৰে দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়াত উপস্থিত থাকিল ত্ৰিপুৰা মুখ্যমন্ত্ৰী ডাঃ মানিক সাহা দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া চাবলৈ ভিৰো কৰিলে বিভিন্ন প্ৰান্তৰৰ লোকে
ত্রিপুরার রাজধানী শহর আগরতলা বন্দুকর উপর ধ্বনি রাষ্ট্রীয় সঙ্গীত পরিবেশন করে মা দুর্গাক রাজকীয়ভাবে বিদায় জানালে আগরতলা জনতায় মা দুর্গার এর রাজযাত্রার সাক্ষী হয়ে রোল হাজার হাজার ভক্তপ্রাণ লোক আধুনিক যান বাহনের পরিবর্তে কান্ধতে তুলে নিয়া হয়েছিল আগতে দেবীর প্রতিমা। মহীশূরত 10 দিন ধরে চলা দশেরা উৎসবর শনিবারে সামরণি পড়ে। অন্তিম দিনা চমকপ্রদ আলোকসজ্জা সুদৃশ্য সমদল করে সুন্দরকৈ অনুষ্ঠিত করা হল সামরণি অনুষ্ঠান। 10 দিনিয়া উৎসবর প্রতিদিনেই নানা ধরনের খেল ধেমালিরও আয়োজন করা হল। ইয়ার ভিতর উল্লেখনীয় খেল পরম্পরাগত মল্লযুদ্ধ। মহীশূরর দশেরা উৎসবক সমগ্র শহরখনকেই সুন্দরকৈ সজায় পড়ায় তোলা হল। প্রতি বছরে লাখ লাখ ভক্তে দর্শনার্থী আর দর্শক লগতে ভক্তর অন্তিম দিনার সমদলত ভাগ লওয়া দেখা যায়। আলোকসজ্জা চাবলে মহীশূরর টিপু সুলতানের রাজপ্রাসাদলৈও বহু লোকের সমাগম ঘটে। সুন্দরকৈ সজোয়া কেবাটাও হাতী আসরোহী সৈন্য সমদল করে টিপু সুলতানের রাজপ্রাসাদলৈ যায়। টেস্ট শৃঙ্খলার পিছত বাংলাদেশের বিরুদ্ধে ভারতের টি টুয়েন্টি শৃঙ্খলা দখল। টি টুয়েন্টি শৃঙ্খলার অন্তিম ম্যাচত বাংলাদেশের বিরুদ্ধে 133 রানের বৃহৎ ব্যবধানের জড়িয়ে ভারতে জয় সাব্যস্ত করে। এই জয়ের অন্তত ভারতে 3-0 ব্যবধানত টি টুয়েন্টি শৃঙ্খলা দখল করবলে সক্ষম হয়েছে। শনিবারে হায়দরাবাদত অনুষ্ঠিত টি টুয়েন্টি শৃঙ্খলার অন্তিমখন খেলত টিম ইন্ডিয়ায় রানের পাহাড় গড়িলে আন এক অভিলেখ ইয়ারে সৈতে। ঊনৈশ অক্টোবরত মরিগাঁও জেলার মিকির ভেটাত অনুষ্ঠিত হব ব্রহ্মপুত্র ভলিবল লীগর সিজন 5। রাজ্যের 31 জেলার 170 গাঁওয়ের প্রায় 400 প্রতিযোগী অংশগ্রহণ করব এই খেলত। এই কথা জানাইছে ভারতীয় ভলিবল দলের প্রাক্তন অধিনায়ক অভিজিৎ ভট্টাচার্য। তেজপুর জাহাজঘাটত বিসর্জনস্থলীত লাগিল অথন্তর। দুর্গার পরিবর্তে বিসর্জন নিলে বিশ্বকর্মার মূর্তি। পূজা আয়োজক কমিটির কাণ্ডক লো তেজপুরের জাহাজঘাটত বিরূপ প্রতিক্রিয়া সৃষ্টি হল। পূজা আয়োজক কমিটিয়ে শ্রমিকর হতে বিসর্জন দিয়েছিল মূর্তি। প্রতিমা বিসর্জনের পূর্বে মহানগরীর লাচিতঘাটত কটকটিয়া নিরাপত্তা বেষ্টনীও গড়ি তোলা হল। স্লিফার ডগ লো বোম স্কোয়াডে তন্নতন্নকৈ পরীক্ষা করলে বিসর্জনস্থলী। সম্ভাব্য পরিস্থিতির প্রতি লক্ষ্য রাখি ব্যবস্থা ললে আরক্ষী প্রশাসনে। দুর্গোৎসবত অংশ ললে বিধায়ক শেরমান আলী আহমেদে। বাগবর সমষ্টির 2 নম্বর বরদলনীর দুর্গোৎসবত অংশ ললে বিধায়কজনে। কার্যসূচীর অংশ লই দুর্গোৎসবখনের সফলতা কামনা করলে বিধায়কজনে। তেজপুর জাহাজঘাটত দেবী দুর্গার প্রতিমা বিসর্জন পর্ব চলিল ধুমধামেরে। শোণিতপুর জেলা প্রশাসনের তৎপরতা প্রতিমা বিসর্জন দিলে কেবাখনো পূজা আয়োজক কমিটিয়ে বিসর্জনস্থলীত নিয়োগ করা হল নদী আরক্ষী এস টি আর এফ সেচ্ছাসেবককো। কোকৰাঝাৰৰ বিজয় দশমীৰ আনন্দ পূজা মণ্ডপে মণ্ডপে ভক্তৰ দীঘলীয়া শাৰী। কোকৰাঝাৰ চহৰৰ আটাইতকৈ পুৰণি 154 বছৰীয়া কোকৰাঝাৰ বৰবাজাৰ সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপতো ভিৰ লাগিল বিভিন্ন প্ৰান্তৰ ভক্তৰ। শিৱসাগৰ থানামুখ দিখৌ ঘাটত দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া চলিল মহা ধুমধাম। কাৰ্যসূচীৰ মাজেৰে ভক্তসকলে দিখৌ ঘাটত অশ্ৰহিত নয়নেৰে বিদায় নিলে দেৱী প্ৰতিমা। দেওবাৰী দিখৌ ঘাটত বিসৰ্জন 13খনকৈ পূজাৰ প্ৰতিমা। বৰ্তমান বিসৰ্জন দিয়াৰ পিছতে সেমেকা হৈ পৰিছে গোটেই পৰিৱেশ। বৰপেটাৰ বহৰী দশেৰা উৎসৱ উদযাপন কৰা হল। বহৰী ৰাৱণৰ 85 ফুট উচ্চতাৰ বৃহৎ মূৰ্তি এটা দাহন কাৰ্যসূচী চলিল। স্থানীয় চানভিউ ফিল্ডত ৰাৱণ দাহন কাৰ্যসূচী বহৰী সাৰ্বজনীন দশেৰা উৎসৱ উদযাপন সমিতিৰ উদ্যোগত উদযাপন কৰা হল এই অনুষ্ঠান। ঢেকিয়াজুলি বিজয়া দশমীক লৈ পাৰভঙা উৎসাহ পৰিলক্ষিত হল। চৌদিশে ধৰ্মীয় ৰীতি নীতি অনুসৰি মহিলাসকলৰ হিন্দুৰ খেলা পৰ্ব চলিল। অষ্টপ্ৰেমী প্ৰতিষ্ঠাপন দেৱী দুৰ্গাক যথাবিহিত ধৰ্মীয় ৰীতি নীতি নিয়মেৰে পূজা অর্চনার অন্তত অশ্রুহিত নয়নে বিদায় দিলে ভক্তর। বিজয় দশমী ঢেকিয়াজুলির পূজা মণ্ডপত ভিড় ভক্তর। বিসর্জনের পূর্বে পুয়াই দেবীর আশীর্বাদ ললে ভক্তর। ঢেকিয়াজুলির মুক্তিসংঘ দুর্গা পূজা মণ্ডপত আনন্দমুখর পরিবেশ। নাচি বাগি সিন্দুর খেলিলে মহিলাসকলে। মহানগরী পাঠগুড়ির বিজয় দশমীর উৎসাহ দেখা গল। মহানগরীর পাঠগুড়ির পূজা মণ্ডপতো মহিলা যুবতীসকলে পরস্পর মাজত সেন্দুর খেলা দেখা গল। আনন্দ ফুটি করলে সেই ধরনের দেবী দুর্গার অন্যান্য প্রতিমাসমূহতো সেন্দুর হানি দিয়ার পরস্পরে পরস্পরক সেন্দুর হানি কিছু ধেমালি ফুটি করে। লোকারণ্য নলবাৰীৰ সাগরকুচি ঘাটিকুচি দুর্গা মন্দির নামনি অন্যতম লোক সংস্কৃতি ধুলিয়া চাবলৈ ভিড় করলে জেলাখনের ভিন্ন প্রান্তর লোকে বরাজনের পূজা চলিতো সমাগম ঘটিল অগণন লোকর। দেওবাৰে ৰাজ্য প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া। শনিবাৰে গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্ত বিসৰ্জন দিয়া হয় প্ৰতিমা।
দেবীর প্রশাসনের উদ্যোগত সুকলমে প্রতিমা বিসর্জন করলে আয়োজক কমিটিয়ে প্রতিমা বিসর্জনক লো উখল পাখল মহানগরীর লাচিতঘাট মহানগরীর কেবাখনো পূজা আয়োজক কমিটিয়ে লাচিতঘাটত বিসর্জন দিলে দেবী দুর্গার প্রতিমা অশ্রহিত নয়নের দেবীক বিদায় দিলে আর এটা বছরের বাবে দেবীর প্রতিমা বিসর্জন চাবলে লোকারণ্য হয়ে পড়ল গোটে অঞ্চল তেজপুরের দেবী প্রতিমা বিসর্জনের পরম্পরা রক্ষা তেজপুরের প্রখ্যাত মুখার্জী পরিয়ালে 160 বছরীয় পরম্পরা ধরে রাখি ঢলপুয়াতে দেবী প্রতিমা কান্ধ তুলে নিয়ে বিসর্জন দিলে ব্রহ্মপুত্র তাহানিতে দেবীর মৃন্ময় মূর্তি কড়িয়ে আনবলে কোনো বাহন নাছিল বাবে কান্ধতেই তুলি অনা হয়েছিল প্রতিমা রামন আহান উপলক্ষে জনসমুদ্রত পরিণত উত্তর গুয়াহাটির দুইটর পার কুড়ি সহস্রাধিক লোকের উপস্থিতি দুইটর পারত আতসবাজির মেজাল দেখা গেল উত্তর গুয়াহাটির মধ্যমখণ্ডত দাহ করা হল সদ গুয়াহাটি উত্তর গুয়াহাটি দুর্গাপূজা সমিতির উদ্যোগত নির্মাণ করে উল্লো 80 ফুট উচ্চতা রাবণের মূর্তি রংজুলিত 70 ফুট উচ্চতা রাবণ দাহন কার্যসূচী বিজয় দশমীত রাবণ দাহন উপলক্ষে জনসমুদ্রত পরিণত হয়ে পড়ে রংজুলি অঞ্চল রংজুলি কেন্দ্রীয় যুব দুর্গা পূজা সমিতিয়ে পূর্বর দরে এই বেলিও দেবী দুর্গাক বিসর্জন দিয়ার পিছতে রংজুলি উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথারত অনুষ্ঠিত করলে রাবণ দাহন কার্যসূচী প্রতীকের রূপত রাম লক্ষ্মণ আর সীতা রাবণের মূর্তির সন্মুখত অবস্থান করলে আর ধনুকারে 70 ফুট উচ্চতা রাবণক সর্বিদ্ধ করে অগ্নি সংযোগ করে দাহ করলে রাবণের মূর্তি রাবণ দাহনের কার্যসূচী চাবর গোয়ালপাড়া বিভিন্ন প্রান্তরের হাজার হাজার ভক্তর ভিড়ও পরিলক্ষিত হল মহানগরীর হাওকুচি ঘাট দাহন করা হল রাবণের বিশাল এক প্রতিকৃতি 10,000 অধিক লোকের উপস্থিতিত রাবণ দাহন কার্যসূচী রাবণ দাহনের পূর্বে পরিবেশন করা হয় এখন ভাওনা রাবণ দাহনের পূর্বে বরপেটার আতসবাজি প্রদর্শন করলে বিজয় দশমী উপলক্ষে বরমাত রাবণ দাহন কার্যসূচী ইতিমধ্যে সাজু করে তোলা হল 100 ফুট উচ্চতা রাবণের প্রতিমূর্তি বাক্সার 91 সংখ্যক বরমা বারোয়ারি দুর্গাপূজার বিশেষ আকর্ষণ হয়েছে রাবণ দাহন কার্যসূচী লক্ষাধিক লোকের উপস্থিতি দাহ করলে 100 ফুট উচ্চতার রাবণের সুবিশাল মূর্তি বিজয় দশমীর বিশেষ আকর্ষণ প্রায় লক্ষাধিক টাকা ব্যয় সাপেক্ষে ধুনিয়াক সজাই পড়াই তুলিলে 100 ফুট উচ্চতার এটা রাবণের মূর্তি সন্ধ্যা রং বিরঙি আতসবাজির মাজেরে দেবীক মরা পাগলা দিয়া নৈত বিসর্জন দিয়ার পিছতে আটক ধুনিয়াক সাজি উলিয়া দুষ্কৃতির প্রতীকী রাবণের প্রতীকী দাহন কার্যসূচী শ্রীমন্ত শঙ্করদেব গুরুজনা 576 সংখ্যক আবির্ভাব তিথির সংগতি রাখি মঙ্গলদৈ দলীয় হয় ভাগবত শোভাযাত্রা মঙ্গলদৈ কেন্দ্র নামঘরের আরম্ভ করা ভাগবত শোভাযাত্রা মঙ্গলদৈ শহরের মাঝমজিয়ারে গিয়ে পুনর কেন্দ্র নামঘর সামরি পড়ে নিমরিয়া মালবাড়ীর শঙ্করদেবর 576 সংখ্যক জন্মজয়ন্তী উদযাপন মহাপুরুষ শ্রীমন্ত শঙ্করদেবর নামঘর প্রাঙ্গণত তিনিদিনীয়া বর্ণাঢ্য কার্যসূচীরে উদযাপন করা হল জন্মজয়ন্তী দ্বিতীয় দিনা দেওবারে পুয়ারে পড়া কেইবাটাও কার্যসূচীত সমাপনের অন্তত উলিওয়া হয় এ বর্ণাঢ্য ভাগবত শোভাযাত্রা জগৎগুরুজনার জন্মোৎসবক লৈ উখল মাখল যোরহাটর তিতাবৰো শুকানজান শঙ্কর মাধব প্রাথমিক নামঘরত ভাওনা প্রদর্শন দিহানামর লগতে অনুষ্ঠিত হল নাম প্রসঙ্গ পুয়ারে পড়া নামঘরত দেখা গল ভকত বৈষ্ণব আই মাতৃসকলের ব্যস্ততা কোষাগাঁও শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক আবির্ভাব মহোৎসব উদযাপন 12, 13 আর 14 অক্টোবর তিনিদিনিয়া কার্যসূচীরে কোষাগাঁও স্থিত শ্রীমন্ত শঙ্করদেব ভাষা সত্রত অনুষ্ঠিত হল গুরুজনার জন্মোৎসবর কার্যসূচী উত্তর গুয়াহাটী মহাপুরুষ শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক আবির্ভাব মহোৎসব রামচরণ ঠাকুর আঞ্চলিক শাখার অন্তর্গত রুদ্রেশ্বর প্রাথমিক শাখার সৌজন্য দিনজোড়া কার্যসূচীরে পালন করিলে জগৎগুরুর জন্মোৎসব নবমী আর দশমী পূজার সংগতি রাখি রন্থালী পূজা মণ্ডপর শ্রীকৃষ্ণ রাসলীলা পতা হল চন্দ্রাবলী কেলিগোপাল রাস পরিচালনা দলের দ্বারা কেলিগোপাল নাটর আধারত শ্রীকৃষ্ণ রাসলীলা প্রদর্শন করা হল লোকারণ্য হয়ে পড়ল গোটেই অঞ্চলটো রাষ্ট্রীয় স্বয়ংসেবক সংঘৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে ঢেকীয়াজুলিত আৰ এছ এছৰ পদসঞ্চালন হাতে হাতে লাঠি লৈ ঢেকীয়াজুলি নগৰৰ মাজেৰে শোভাযাত্ৰা কৰি ৱাৰ্ডসমূহ পৰিভ্ৰমণ কৰি পদসঞ্চালন কাৰ্যসূচী সমাপন কৰে দেৱী প্ৰতিমা বিসৰ্জনৰ বাবে তেজপুৰ ৰাজপথত সমদল নাচি বাগি আনন্দ উল্লাসত মতলীয়া হৈ পৰিল ভক্তগণ ৰাইজ গীতৰ তালে তালে নৃত্য কৰি দেৱী বিসৰ্জনৰ বাবে জাহাজঘাটলৈ উলিয়া বিশাল সমদলত ভাগ ললে শ শ ভক্তই বঙ্গাঙ্গত বিজয় দশমীর আনন্দ উল্লাস মহিলাসকলে ইজনে আনগৰাকীক সিন্দুৰ হানি প্রকাশ করলে আনন্দ ফূর্তি স্বামী আর পরিয়ালের মঙ্গল কামনা করে মহিলাসকলে বছর পিছত বছর ধরে রক্ষা করে আছে সিন্দুৰ খেলার এই পরম্পরা
নিয়ম মহামূল শ্রীমন্ত শঙ্করদেৱৰ 574 সংখ্যক জন্ম মহোৎসৱ পালন কৰিলে হৰিনাম ধ্বনিৰে মুখৰিত হৈ পৰিছে ৰঙিয়াৰ চেনিমাৰা বিপাৰা অঞ্চল কাৰ্যসূচীৰ লগত সংগতি ৰাখি হলস্বৰী ফকত বৈষ্ণৱ মাইমাত্ৰীৰ অংশগ্ৰহণেৰে উলিওৱা হল ভাগৱত মহাযাত্ৰা বাক্সা শ্রীমন্ত শঙ্করদেৱৰ 574 সংখ্যক জন্ম জয়ন্তী উদযাপন জিলাখনৰ প্ৰান্তে প্ৰান্তে নাম প্ৰসংগৰে ফকত বৈষ্ণৱে গুণানুকীৰ্তন কৰিলে গুৰুজনাৰ শ্রীমন্ত শঙ্করদেৱ সংঘৰ নৱষ্টি প্ৰাথমিক শাখাটো উদযাপন কৰা হয় শঙ্করদেৱ গুৰুজনাৰ 574 সংখ্যক জন্ম জয়ন্তী তামোলপুৰৰ অমৰাপুৰত মহাপুৰুষ শ্ৰীমন্ত শঙ্করদেৱৰ জন্মোৎসৱ অমৰাপুৰ নামঘৰৰ দুনীয়া মৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হল গুৰুজনাৰ জন্ম মহোৎসৱ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে গহপুৰ দীপৰা দানী গাঁৱত শংকৰদেৱৰ জন্মোৎসৱ পালন কৰা হল মহাধুমধামেৰে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল আকাশ পতা শংকৰ জন্মোৎসৱ উপলক্ষে ধৰ্মীয় শোভাযাত্ৰাও বাহিৰ কৰিলে ধৰ্মপ্ৰাণ ৰাইজে হৰিনাম ধ্বনিত বিলীন হৈ পৰিল ভক্তপ্ৰাণ বোকাঘাটৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ পালন কৰা হল বোকাঘাট বিষ্ণুপুৰ প্ৰাথমিক শাখাৰ নামঘৰৰ দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শিৱসাগৰ মেয়ৰ বিলত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ বেটবাৰী কৃষ্টি বিকাশ সমিতিৰ উদ্যোগত উদযাপন কৰা হল গুৰুজনাৰ জন্মোৎসৱ দিব্যৰ নাম পৰিছে দুৰ্গোৎসৱৰ ৰোচা দেৱী দুৰ্গাক এবছৰলৈ বিদায় দিলে ভক্তপ্ৰাণ ৰাইজে দিব্যৰ প্ৰশাসনে গঢ়ি দিয়া ব্যৱস্থাৰে বিসৰ্জন দিয়া হল দেৱীৰ প্ৰতিমা 50খন পূজা মণ্ডপৰ প্ৰতিমা বিসৰ্জন দিলে মংগলদৈ নদীৰ পাৰঘাটত দেৱী প্ৰতিমা বিসৰ্জন পৰ্ব চলিল মংগলদৈৰ পৰা 70খন পূজা সমিতিয়ে বিসৰ্জন দিলে প্ৰতিমা বিসৰ্জনৰ বাবে উলিওৱা হয় বৰ্ণাঢ্য শোভাযাত্ৰা গোৱালপাৰাৰ ধনুভাকাত ঘৰচীয়া হাতী উপদ্ৰৱ কৰিলে দুটাকৈ ঘৰচীয়া হাতীয়ে ভাঙি টচটচ কৰিলে বাসগৃহৰ আচবাবপত্ৰ ভি আই পি বাহনে চাইৰেন বজোৱাৰ পিছতে হাতীয়ে লণ্ডভণ্ড কৰিলে ভি আই পি বাহনৰ চাইৰেনৰ শব্দত ৰাজপথৰ পৰা গজৰাজে পলান কৰি দিছিল ৰংজনী দিশৰ পৰা ধূপধৰা দিশে গৈ আছিল মাউটসহ এই হাতী ঘৰচীয়া হাতী দুটাই খতৰাত জঁপিয়াই আহত হোৱাৰ পৰা ৰক্ষা পৰিছে মাউট দুটা নাৰায়ণপুৰৰ জয়পুৰত ভাড়াচলীৰ দখত ফুলজাৰীৰ পৰা ওলোৱা ফেৰীগতিয়ে সৃষ্টি কৰিলে অগ্নিকাণ্ডৰ ভাওনা পৰিৱেশন হৈ থকাৰ মাজতে ভাৱৰীয়ে ব্যৱহাৰ কৰিছিল ফুলজাৰী এটা বিশেষ দৃশ্যৰ বাবে ৰাম বিজয়ৰ ভাওনা পৰিৱেশনৰ সময়ত দখতত প্ৰথমে অসুৰৰ মুখাত ব্যৱহাৰ কৰা মৰাপাতৰ জুইলাকে ভাৱৰীয়াজনে ততাতৈয়াকৈ মুখা খুলি পেলোৱাৰ পিছতে দৰ্শকলৈ বিয়পি পৰিছিল জুই গোলাঘাটৰ মৰঙীত চাঞ্চলকৰ ঘটনা দুষ্কৃতিকাৰীয়ে ভাঙি লণ্ডভণ্ড কৰিলে দুটাকৈ পূজা মণ্ডপৰ প্ৰতিমা মৰঙী হাৰৰ গাঁও দুৰ্গা পূজা মণ্ডপ আৰু ৰঙাজান পূজা কমিটিৰ প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰিলে দুষ্কৃতিকাৰীয়ে এজনক আৰক্ষী কৰিছে মৰঙীৰ ঘটনাত আৰক্ষীৰ জালত এজন লোক ভিতলোকজন অমল বাৰা ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰক্ষীয়ে অব্যাহত ৰাখিছে ভিতলোকজন মাৰাথন জেৰা তুমলিগড় আৰক্ষী বিধা মানৱ ডেকাৰ ভাতৃ আত্মহননৰ পথ বাছিল ৱাক লৈ চাঞ্চল্য লখিমপুৰ সমষ্টি বিধা মানৱ ডেকাৰ ভাতৃ কল্যাণ ডেকাৰ আত্মহনন বাসগৃহৰ ভিতৰত নিজৰ কোঠাৰ ভিতৰত চিত্ৰ অৱস্থাত উদ্ধাৰ হ'ল বিধাবে ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ সর্বোত্তম।